हेलो फ्रेंड्स आज मैं आपलोक एट रेसिपि देखा ओलाइसो आलू और बांधाकबिरे सहित बनवा पराठा आहक फ्रेंड्स भिडिओ चाम बेखिनि आपनालोके मिहिके काटि लब धनिया पात पियाज और आलू आलू मैं 4 टुकुरा लैसो ए आलू 4 टुकुरा आपनालोक बॉइल करि लब और लगते आपनालोके या केঁচা जलकिया लब और ये मिश्रणखिनि जिखिनि आछे आपनालोके तेल गरम होबल दिब केराहित तेल गरम होৱাৰ পাছত আপোনালোকে ইয়াত জিৰা দি দিব অলপমান মানে আপোনালোকে অকমান ৰঙচুৱা হোৱাকে ফ্ৰাই কৰি ল'ব তো পিয়াজখিনি অকমান বাদামী কালাৰ হৈছে আমি ইয়াত এতিয়া আলু মেছ কৰি থোৱা আছিল আলুখিনি দি দিম লগতে আমি এই মিহিকে কাটি থোৱা বান্ধাকবিখিনি দি দিম হালধি গুড়ি সোৱাদ অনুসৰি আপোনালোকে নিমখ দিব আৰু অকণমান জলকীয়া পাউডাৰ দিব এতিয়া আমি হালধি গুড়ি জলকীয়া নিমখ কমপ্লিট বস্তুখিনি দিলোঁ আৰু এইখিনি আমি ভালকৈ এতিয়া মিক্স কৰিম আমি ইয়াত আপোনাৰ সাম্বৰ মছলা অলপমান মই মিক্স কৰি দিম ইয়াৰ টেষ্ট বিৰাট ধুনীয়া হ'ব সাম্বৰ মছলাখিনি দিয়াৰ লগে লগে আৰু প্লাছ ইয়াৰ চেণ্টটো বহুত ধুনীয়া হ'ব আটা মাৰি ৰেডি কৰি ৰাখিছোঁ আপোনালোকে আটাখিনি অকণমান আকৌ ভালকৈ মাৰি ল'ব ঠিক আছে সৰু সৰু বল বনাই ল'ম সবজিখিনি হৈ গ'ল সবজিখিনি হোৱাৰ লগে লগে ইয়াৰ ওপৰত মই ধনিয়া পাতখিনি দি দিছোঁ আৰু এইখিনি ভালকৈ হাতেৰে মিক্স কৰি ল'ব আটাখিনি আপোনালোকে এনেকৈ ইমানটো সাইজৰ বল বনাই ল'ব ঠিক আছে তাৰ অকণমান শুকান আটা লগাই ল'ব লগাই এইটো লাহেকৈ বেলিব ইয়াৰ ওপৰত এনেকৈ সবজি দি দিব সবজি দিয়াৰ পিছত এইটো আপুনি বাউণ্ডাৰীটো বন্ধ কৰি দিব এই আছে এইটো চিষ্টেমত আপুনি কৰি ল'ব হাতে লাহেকৈ আপুনি দবাই দিব এতিয়া আমি বেলা মাৰিৰে লাহে লাহে বেলি আমি এতিয়া এনেকৈ অকণমান দাঙি চাম যে তল চাইডটো হৈছে নাই এয়া চাওক কি ধুনীয়াকৈ আপোনাৰ তল চাইডটো হৈ গৈছে এতিয়া আমি ইয়াত অকণমান তেল দিম আপুনি যদি ঘি বা বাটাৰ দিব বিচাৰে আপোনাৰ নিজৰ ইচ্ছাৰ কথা আপুনি ঘিউ দিব পাৰে বাটাৰো দিব পাৰে মই ইয়াত আপোনাৰ ৰিফাইন দি বনাইছোঁ জুইটো বেছি বঢ়াই নল'ব এতিয়া মোৰ পৰঠাখন লুটিয়াই দিম অকণমান চাইডবোৰ দবাই দবাই দিব নহ'লে কেঁচা থাকে আমাৰ পৰঠা ৰেডি হৈ গ'ল এয়া আপুনি ধুনীয়াকৈ এনেকৈ ছাৰ্ভ কৰি আপুনি আপোনালোকৰ ঘৰৰ মানুহক আলহী আহিলে সকলোকে এনেকৈ বনাই খুৱাব পাৰিব আৰু আপোনালোকৰ ঘৰত যদি বেবী আছে তেতিয়াহ'লে আপোনালোকে টিফিনতো ধুনীয়াকৈ দিব পাৰিব